অৰ্থাৎ সম্পূৰ্ণ মই শে হলো কলা তোৰ মুখ নিব ওখ হলে কি হব ক চাপৰ হলে কি হব ক বা কি নিমিলে বঢ়িয়া খুব ধুনীয়া এটা গান এটা সময়ত খুব পপুলাৰ হৈছিলে আৰু এটা সময়ত বুলি নহয় এতিয়াও পপুলাৰ কাৰণ ৰিল হিচাপে বহুত পপুলাৰ ৰিল বনাই বহুত পপুলাৰ হৈ পৰিছে গানটো ওখকৈ চাপৰকৈ আৰু বগা কলা কি হ'ব মন মিলিলে আচল কথা আমি প্রায় এতিয়াও দেখা পোৱা যাও রীল বনাই আৰু এতিয়া সোশ্যাল মিডিয়াত খুব ভাইৰেল ভাল লাগে এটু গানৰ পিছত পম্পীৰ আৰু কেবাটাও গান উলাইছে কিন্তু এই গানটো হোৱা দেখিবলৈ হওয়া গৈছে গতিকে আজি কোন আছে কৰি দিব নালাগে আমাদের নিশ্চয় গানটা শুনে গম পাইছে আজি আমাৰ লগত কোন আছে আজি জীঘলে আপোনালোকক স্বাগতম জনাইছো পম্পী পূরবীর হৈতে মই প্ৰিয়াংকা আজি ধুনিয়া গান খুনিম কথা পাতি যাম আমাৰ এই অনুষ্ঠান অব্যাহত ৰাখিম এতিয়া পম্পিয়ে নতুন কি কৰি আছে যিহেতু এই গানটোৰ পিছত কেইবাটাও গান ওলাইছে কিন্তু এই গানটো খুব বেছি পপুলাৰ খুব বেছি জনপ্ৰিয় হৈ পৰিলে খুব কম দিনত হয় বা ৰাইজে এই গীতিৰে আচলতে মোক চিনি পায় আৰু তাৰপিছত আৰু এটা তোমাৰ গান খুব বেছি এতিয়া আমি ৰিচেণ্টলি শুনিছিলোঁ জানুৱাৰীত ৰিলিজ কৰিছিলোঁ নিজৰ নিজৰ লাগি যায় বুলি নিজৰ নিজৰ লাগি যায় সেই কি ৰিলচত অলপ ভাইৰেল হৈছিলে মৰম দিছিলে নিজৰ নিজৰ লাগি যায় সেই গানটো শুনিছে এতিয়া ৰিলচ বনাই আছে হয় প্ৰায়ে দেখিবলৈ পাইছোঁ ৰীল আমি মই নিজে ৰিল নবনাওঁ কিন্তু চাই ভাল লাগে এতিয়া আমাৰ হাতে হাতে মোবাইল আৰু এটা সুবিধা হৈছে কি গানবিলাকৰ কাৰণে আমি আগতে যেনেকুৱা এখন প্লেটফৰ্ম বিচাৰিছিলোঁ এতিয়া সেই প্লেটফৰ্ম বিচাৰি আমি যাব নালাগে মানুহৰ যি গান ভাল লাগিছে সেইটো ৰাইজে জনায় নহয় জানো সেই পপুলাৰ হৈ যায় আৰু ৰিলচ বনায় তেতিয়া ভাল লাগে আৰু ৰিলচ বনাই পেলাই কিটেক কৰি দিয়ে অঁ ৰিলচ বনাই আজিকালি কলেবৰেশ্যন দি নতুনকৈ এটা অপশ্যন আহিছে কলেপ কৰি দিয়ে ভাল লাগে কলেপ হওক বা মেনচন হওক মই আকৌ ৰিমেনশ্যন কৰোঁ তেওঁলোকক ষ্ট'ৰিত আৰু খুব ভাল লাগে ফিলিংটো খুব বেছি আচলতে স্পেচিয়েল নিজৰ নিজৰ লাগি যায় সেই গানটো অলপ শুনাই দিয়া হয় নিশ্চয় আত হলঙ্কা কথর বিছনা তাহানিতে পিতা বনাইছিল বেপার জোরা টনা থয়ে জুবা আঙুঠি দুই অনা দূরে হতে বিয়াত বহিম লয়ে লো শান্তনাকে ভাল পালো এ মর পলকি ভাল পালো

এই গানবিলাকৰ জৰিয়তে প্ৰেম নিবেদন কৰে বা খুব পপুলাৰপ য়াং জেনেৰেশ্যনটোৰ মাজত নতুন প্ৰজন্মৰ মাজত ভাল লাগে গানবোৰ শুনি আৰু যদিও ভাল পায় অকল য়াং জেনেৰেশ্যন বুলি কথা নহয় এই ৰিলচবোৰ চাই আকৌ সকলোৱে ভাল পায় আজিকালি মই ঘৰতো দেখোঁ আগতে মাহঁতে ৰিল ইমান এনজয় নকৰিছিলে চিৰিয়েল চাই নিউজ চাই কিন্তু আজিকালি দেখো ৰিলচ চাই মানে কেনেকুৱা সময় পাৰ হৈ যায় কোনেও নাজানে আৰু তাৰ মাজত এনেধৰণৰ গানবিলাকো খুব ভাল পায় দেখোন আঁকোৱালি ল'ৰা কিন্তু সেই বয়সৰ কথাটো নাথাকে আচলতে ভাল লাগে এতিয়া তোমাৰ গোটেইকেইটা গানেই ধুনীয়া ভাল লাগে আৰু বেছিকৈ পপুলাৰ হৈছে য়াং জেনেৰেশ্যনটোৰ মাজত তোমাৰ আৰু এটা গান আছিলে যিটো তোমাৰ অকণমান লণ্ডন অঁ অঁ লণ্ডন আৰু অসমৰ নহয় জানো সেই সি আছিলে গানটো আচাম কি মুণ্ডা লণ্ডন সেই গানটোও ভাল লাগিছিলে এতিয়া আমি যদি কৈছোঁ নতুনৰ কথা নতুনৰ নতুন কিবা প্ৰজেক্ট বা পৰিকল্পনা লৈছা নেকি মই কিবা গাঠিলৈ আহিছোঁ গানৰ কাম লৈ আৰু ইতিমধ্যে সুনীত গগৈ তেওঁৰ এটি নতুন গীত মোক দিছে আৰু গীতটি মিউজিক কৰি আছে বিজয় শংকৰে খুব সোনকালে ৰাইজৰ মাজলৈ গীতটি আগবঢ়াই দিম ভিডিঅ' ৰূপত আৰু পম্পী পুৰৱীৰ কথা যদি আমি কওঁ ছিংগাৰ হিচাপে জানে পপুলাৰ হয় তাৰ বাহিৰেও মডেল হিচাপে কিন্তু নহয় জানো ঠিক মডেল বুলি নহয় বা আমি যিমান চিংগাৰ হিচাপে মাতা আমি শুনো যে আমি পুৰৱী গান শুনিম লগে লগে কিন্তু আমাৰ ফেশ্বন শ্বুট এটা কৰিবা বুলিও কয় হয় হয় নিশ্চয় আজিকালি আমাৰ অন্টৰপ্ৰিনাৰ্ছ খুব হেৰি নিজৰ যিহেতু আমি ভোকেল ফৰ লোকেল মই সেই কনচেপ্টটো আচলতে খুব বেছি চাপ'ৰ্ট কৰোঁ আৰু যিসকল এতিয়া নাৰী ওলাই আহিছে নতুনকৈ কিবা এটা কৰিম বুলি মেকআপ আৰ্টিষ্ট হওক বা আমাৰ ডিজাইনাৰ্ছসকল হওক তেওঁলোকে যদি বিচাৰে তেতিয়া কেতিয়াবা কৰা হয় আৰু তেওঁলোকৰ প্ৰম'শ্যন শ্বুটসকল শ্বুটবিলাক নিশ্চয় হাজি কাচিতো আৰু আমি নাৰী হিচাপে সকলোৱে ভাল পাওঁ গান গাইতো ভাল লাগে বাৰু কিন্তু কেতিয়াবা হোৱাইন আৰু ভাল লাগে মানে ফটো শ্বুট বা প্ৰম'চন শ্বুটবিলাক কৰি ভাল পাওঁ আৰু প্ৰম'শ্যন কৰি ভাল লাগে বিশেষকৈ অন্তৰপ্ৰিনক আৰু দেখা দেখাই আৰু ৱোমেন এম্পাৱাৰমেণ্ট যিহেতু মই সদায় মই চাপৰ্ট কৰি আহিছোঁ দিয়কচোন সকলোৱে ভাল হওক যদিও কম কথা কয় কিন্তু কয় যে উগ্ৰ নাৰীবাদী নহয় জানো এনেকুৱা মন এটা অঁ কম কথা কয় কিন্তু সেই এটা কথা বতৰা সেই চাপ এটা থাকে কিন্তু নহয় জানো যে সদায় নাড়ীৰ কাৰণে কিবা কৰি কাৰণে হা নাৰী হ'বলৈ কাৰণ অঁ সেই তেনেকুৱা এটা সেইটো কিহৰ কাৰণে হ'ল বাৰু মানে সেইটো মই ভাবো প্ৰত্যেকগৰাকী মহিলাৰ মাজত সেইটো থাকে কাৰণ এতিয়া আমি যদিও কওঁ যে নাৰীয়ে আগবাঢ়ি গৈছে সকলোৱে স্বাধীন সকলোৱে সকলোখিনি পাইছে কিন্তু আজিও চাফাৰ কৰি আছে মহিলাই আজিও চাফাৰ কৰি আছে এইটো আমি ক'ব নোৱাৰো যে নাৰীৰ একো দুখে নাই নাৰীয়ে ঘৰত এতিয়াও কষ্ট কৰা নাই শাৰীৰিক মানসিকভাৱে এতিয়াও কিন্তু চাফাৰ কৰি আছে পঢ়া শুনা যদিও আমি ক'ব লাগিব যে সকলো ফালৰ পৰা আগুৱাই গৈছে আমাৰ চৰকাৰেও সকলোখিনি সুবিধা দিছে কিন্তু তথাপিতো ঘৰে ঘৰে এতিয়াও বহু এনেকুৱা ঘৰ আছে য'ত আজিও নাৰীয়ে কান্দিছে নহয় জানো গতিকে সেইখিনি কাৰণে কৰাৰ মন এটা প্ৰত্যেকগৰাকী নাৰী থকা উচিত কৰিব লাগেও নাৰী হিচাপে কাৰণ আজি মোৰো ছোৱালী আছে মই ভাবোঁ মোৰ ঘৰখনৰ পৰা আমাৰ মাহঁতৰ কথা আমি ভাবোঁ আমাক যেনেকৈ ৰাখিছিলে গতিকে প্ৰত্যেকগৰাকী নাৰীয়ে সেই অধিকাৰখিনি পাব লাগে বা সেই প্ৰাপ্যখিনিৰ পৰা বঞ্চিত হ'ব নালাগে কিন্তু সেইটো পম্পী পূৰবীৰো নহয় যেনেকুৱা যদি কিবা পাৱাৰ থাকে সেনেকুৱা কিবা কৰি ল'ম অঁ যেনেকুৱা কিবা কৰি ল'ম তাৰ কাৰণে মাত মাতি যাওঁ থাকে আৰু মহিলা বুলি ক'লে আমাৰ যেনেকৈ যিমানেই যি নকৰোঁ লাগিলে কৰি আছো যিহেতু আমাৰ মাও নাই মই সমস্ত ঘৰৰ কাম সামৰি আচলতে যদি অনুষ্ঠান থাকে অনুষ্ঠানৰ বাবে আবেলি ওলাই যাওঁ সেই তেনেকুৱা এটা পৰিৱেশ আচলতে আমাৰ ঘৰতো আছে আৰু পাপাও খুব বেছি চাপৰ্টিভ হয় যদিও মা নাই মা মাৰ মাৰ মানে সেই ভয়টো কেতিয়াও মানে পাপাই ফিল হ'বলৈ দিয়া নাই তোমাৰ কোন বয়সত মা ঢুকাইছিলে মা ঢুকাইছিলে মই যেতিয়া ডিগ্ৰী ফাৰ্ষ্ট ইয়েৰত আছিলোঁ তেতিয়া মা ঢুকাইছে এই কৰ্কট ৰোগত আক্ৰান্ত হৈ আছিলে আৰু সেই তিথিয়াৰ পৰা মাৰ মাৰ নাম আছিলে পুৰৱী গগৈ মেথি আৰু সেই তিথিয়াৰ পৰা মাৰ নামটো নিজৰ লগত সংলগ্ন কৰি পম্পী পুৰভি কৰি লৈছো আৰু বহুতে ভাবে আউট অফ ফেশ্বন কিবা এটা ৰাখি থৈছে আৰু নামটো পম্পী পুৰৱী আচলতে ট্ৰেণ্ড হয় হয় কিন্তু মানে মোৰ যোনটো পম্পী পুৰৱী পুৰৱী আচলতে মোৰ কাৰণে নহয় মাক মানে আচলতে জীয়াই ৰখা এটা প্ৰয়াস

তাৰপিছত কলেজ মই হায়াৰ ছেকেণ্ডেৰী কৰিছোঁ জ্ঞান বিজ্ঞান ডিব্ৰুগড় তাৰপিছত আহিলোঁ কটনীলৈ যিটো টাৰ্ণিং পইণ্ট বুলি কয় সেই আজিকালি কি হৈছে আমি এটা প্লেটফৰ্ম বিচাৰি আগতে যেনেকৈ সকলোকে দেখিছিলোঁ যে কয় যে ষ্ট্ৰাগল কৰি আছিলে সেই যিটো যিকোনো ক্ষেত্ৰতে হ'ব পাৰে গানৰ ক্ষেত্ৰত হওক অভিনয়ৰ ক্ষেত্ৰত হওক

যিকোনো উপস্থিত হ'ব পাৰে সেয়া লাগিলে ফেব্ৰিক হওক হাতে বনোৱা কাম হওক যিকোনো কথা আজিকালি খুব ইজি হৈ গৈছে কাৰণ ফোনটোৰ পৰা নিজৰ ঘৰতে কোনো কাৰণে ক'তো ওলাব নালাগে নিজে বনাব পাৰে আপলোড কৰি দিলেই হ'ল সকলোৰে মাজত ওলাই গ'ল আৰু সেইখন ইজি এখন প্লেট ই গতিকে এইখিনি যিখিনি আমাৰ কাৰণে ইজি হৈ গৈছে গতিকে সেই ষ্ট্ৰাগল কৰিব লগা হোৱা নাই কিন্তু তথাপিতো আজি এইটো সুবিধা হৈছে কিন্তু হয়তো তোমাৰ সময়ত সেইখিনি নাছিলে বহুতৰ ক্ষেত্ৰত সেইটো নাছিলে আমাৰ সময়ত সেইটো নাছিলে আজি যিটো আজিৰ নতুন জেনেৰেশ্যনটোৰ কাৰণে যিখিনি সুবিধা আছে সেই বিষয়ে আমি কথা পাতিম কিন্তু আমাৰ সময় হৈছে এটা বিৰতি লোৱাৰ ঘূৰি আহিম আপোনালোকে চাই কওকচোন মই ঘূৰি আহিম এটা সৰু বিৰতিৰ পিছত

পুনৰ ঘূৰি আহিছোঁ আপোনালোকে চাই আছে শ্ৰীময়ী আৰু আজি আমাৰ লগত আছে কণ্ঠশিল্পী পি পুৰবী পুনৰ আহিছোঁ তোমাৰ ওচৰলৈ আমি যি কথা পাতি আছিলোঁ যে আজিকালি ষ্ট্ৰাগল কৰিব লগা হয় বহুতৰে হয় বহুতে কৰি আছে কিন্তু তথাপিতো যেন আগতকৈ ইজি কাৰণ আজিকালি ছ'চিয়েল মিডিয়াৰ জৰিয়তে নিজৰ যিখিনি টেলেণ্ট আছে সেইখিনি দেখুৱাব পাৰে যিসকলে বিচাৰে যে মোৰ এইখিনি কাম মই কৰিব পাৰোঁ সেইখিনি মই দেখুৱাব পাৰোঁ সেই সুবিধা এটা আছে গতিকে সেইটোৰ পৰা ভাল হৈছে সেই ষ্ট্ৰাগল কৰিবলগা হোৱা নাই কিন্তু যেনেকৈ বহু লোক এতিয়াও আছে বহু শিল্পী আছে এটা সময়ত ষ্ট্ৰাগল কৰিছিলে তাৰপিছত এটা গীতৰ পৰা বহুত পপুলাৰ হৈ যায় জনপ্ৰিয় হৈ যায় তাৰপিছত আৰু পিছলৈ ঘূৰি চাবলগীয়া নহয় গতিকে এতিয়া তুমিও ইটোৰ পিছত সিটোকে গান গাই আছা তোমাৰ গানবিলাক হিট হৈয়ে আছে পপুলাৰ হৈছে বিশেষকৈ আজিকালিৰ যিখিনি নতুন জেনেৰেশ্যন আছে য়াং জেনেৰেশ্যনখিনিয়ে তোমাৰ গানবিলাক আঁকোৱালি লৈছে ৰীল বনাইছে সেইটোৱে ছেটিছফেকশ্যন এটা দিয়ে মনত যে মোৰ গান ভাল পাইছে পাইছে তুমি নিজক কি বুলি ভাবা যে তোমাৰ সেই ওখ চাপৰ গানটোৰ পৰাই তোমাৰ মানে পপুলাৰিটি বা সেই টাৰ্ণিং পইণ্ট বুলি যে কয় সেই গানটোৰ পৰাই হ'ল নেতাৰ আগত কিবা আছিলে নিশ্চয়কৈ ক'ব লাগিব এই এই গীতটিৰ পৰাই আচলতে টাৰ্ণিং পইণ্ট এটা হ'ল লাইফত আৰু আগতেতো গান গাইছিলোঁ কিন্তু গানটো ৰাইজৰ মাজলৈ লৈ যোৱাত আজিকালি ছ'চিয়েল মিডিয়া আচলতে খুব বেছি ছ'চিয়েল মিডিয়াৰ আচলতে খুব বেছি অৱদান থাকে আৰু সেই গীতটি আচলতে ৰিলচত দিয়াৰ লগে লগে মানে তেতিয়াৰ যুগত মানে টুৱেণ্টি টুৱেণ্টি ওৱানৰ কথা কৈছোঁ তেতিয়া মানে ৰিলচ নতুন ইনষ্টাগ্ৰামত নতুনকৈ মানে ইনষ্টল হৈছে আৰু মানে বস্তুটো তেতিয়াই মানে ওৱান লেখ ছেভেণ্টি ফাইভ থাউজেণ্ড ৰিলচ মানে বনি গৈছে অলৰেডি গীতটিত আৰু ওৱান লেখ ছেভেণ্টি ফাইভ চুব পৰা মানে প্ৰথম গান সেইটো তেতিয়া আৰু চোৱা প্ৰথম গান আৰু সঁচাকৈ ফিলিংটো আৰু ডেট ৱাজ এ চিৰিয়েল ফিলিং আৰু নিশ্চয় আমাৰ ক্ৰিয়েটাৰসকলৰ খুব বেছি আচলতে অৱদান আছে গীতিক আচলতে এইখিনি জনপ্ৰিয় কৰাত বা তোমাৰ প্ৰথম গান কোনটো আছিলে প্ৰথম গান প্ৰথম গান মোক মোৰ মামা ডিব্ৰুগড়ৰ লক্ষীৰ ৰঞ্জন দত্ত তেওঁ এটি নিজৰ এলবামত গাবলৈ এটি সুযোগ দিছিলে গীত এটি কওঁ নকওঁ কৈ এটি কথা আৰু যি মঞ্চৰ যোগেদি তেওঁলৈও ধন্যবাদ জনাইছোঁ আৰু ক্লাছ ছিক্স মানত চাগে প্ৰথম গানটো বাণীবদ্ধ হোৱা মোৰ প্ৰথম গান কওঁ নকওঁ কৈ এটি কথা গাই দিয়া অলপ কওঁ নকওঁতে গানটো যেন ভাল হ'ব তেনেকুৱা লাগিছে হয় হয় ভাল নিশ্চয় ভাল আছিলে নিজৰ গায়ো ভাল লাগিছিলে আৰু মামাই খুব মানে চেষ্টা কৰিছিলে যাতে গাব পাৰো যাতে মানে ষ্টুডিঅ' ফিয়াৰটো মানে যাতে ভাঙি যায় ভাঙি যায় হা মা মাও আছিলে তেতিয়া আৰু ভাল লাগিছিলে খুব ভাল আঁকোৱালি ল'ব হয় হয় নিশ্চয় মন যায় আৰু বিশেষকৈ সেই ল'ৰালিৰ দিনবোৰলৈতো উভতি যাবলৈ নিশ্চয় মন যায় কাৰণ সেই দিনবোৰত মা আছিলে সেয়াই এতিয়া এটা কথা আজি তুমি তোমাৰ মাৰ অনুপ্ৰেৰণাত তুমি গান গাইছা ওলাই আহিছা যিখিনি কৰিছা তুমি তাৰপিছত মা যিহেতু তোমাৰ সৰুতে ঢুকাই গৈছে তুমি পঢ়ি থাকোঁতেই গতিকে তাৰপিছত তুমি অকলেই কৰিব লগা হৈছে দেউতা আছে আৰু ঘৰত ক'ত আছে মোৰ ভাইটি দুজন আছে সেয়া মা ঢুকোৱাৰ পিছতো আৰু দুটা বছৰটো পূৰা ডিপ্ৰেশ্যনতে গ'ল মোৰ তাৰপিছত ভাবিলোঁ যে নাই নহ'ব মানে কিবা এটা কৰিব লাগিব আৰু এনেকে মা যোৱা যাই হে আবেগটো লৈ যদি জিয়াই থাকো তেনেকে নহব মা যেতো জিতু মানে আখা লৈ মা মোক বা সংগীতৰ যিখিনি শিক্ষা দিছলে বা জিতু মা হপুন আছেলে কিন্তু এটলিষ্ট মই অসমতে থকাৰ পৰিকল্পনা আছে নে বাহিৰত কবা জাম ভাবিছ বৰ্তমান লাগেটো অসমতে থকাৰ পৰিকল্পনা আছে যদি ভাগ্যত থাকে নিশ্চয় চেষ্টা কৰিম মানে যদি কিবা চান্স তেনে কোৱা হয় তেনে হলে নিশ্চয় হয় আৰু ইতিমধ্যে মই আমার বাহিরত শোজ করছো আমার আসাম সোসাইটি অফ বেঙ্গলোর আসাম এসোসিয়েশন দিল্হি আসাম পিপলস ওয়েলফেয়ার অফ তেওঁলোকেও ইনভাইট করেছিল ভাল পায় দ্বিতীয় বার এবার বেঙ্গলোর দ্বিতীয় বার গে আ খুব ভাল লাগিল আর তেন অবশ্যই রাষ্ট্রীয় পর্যায়ত অল্প দুই একটা অভিজ্ঞতা আছে এক্সপেয়েন্স তো ভাল লাগে হয় নিশ্চয় গতিকে এতিয়া তোমাৰ যদি আমি কওঁ যে খুব মন কিছুমানৰ থাকে যে আশা থাকে মই এইটো কাম কৰিমেই গান গোৱাৰ লগে লগে গান গাই আছা গানৰ যিটো চৰ্চা সেইটো সদায় অব্যাহত থাকক গান শুনি যাতে থাকিব আমি পাৰোঁ তাৰ লগে লগে আৰু কিবা এনেধৰণৰ সপোন আশা আছে নেকি যিটো কৰিবলৈ ইচ্ছা আছে বা চাঞ্চ পালেই কৰিম গানৰ বাহিৰে আচলতে এক্টিং কৰাৰ এটা হাবিয়াস আছিলে আৰু আজিকালি ভাল হৈছে নিজৰ গানত নিজে আচলতে অভিনয় কৰিবলৈ এটা সুযোগ পাওঁ আৰু ইতিমধ্যে মোৰ তিনিটা গানত মই নিজে অভিনয় কৰিছোঁ সেয়াই অলপ নিজকে মানে নিজৰ গানত অভিনয় কৰি আছা যদি চান্স পোৱা বেলেগেও যদি কোনোবাই চাঞ্চ দিয়ে অভিনয় কৰিবলৈ ৰেডি নহয় জানো একদম মানে অভিনয় কৰি ভাল কৰি ভাল পাওঁ তোমাৰ মাৰ সপোন আছিলে তুমি এগৰাকী ছিংগাৰ হয় হয় আৰু তাৰ লগে লগে মায়ে মানে পঢ়াটো যাতে ভালকৈ চলাই নিব পাৰোঁ মায়ে সদায় মায়ে তেতিয়া কি কৈছিলে ছিংগাৰ হবি বুলি কৈছিলে মই পঢ়ি শুনি চাকৰি কৰিবি যিটো আমাৰ মাহঁতে সাধাৰণতে কয় মা নিজে আচলতে চাকৰিয়াল আছিলে কিন্তু মায়ে বিচাৰিছিলে যে মই মই মানে যি বিচাৰোঁ মায়ে মানে আচলতে সদায় একচেপ্ট কৰে আৰু মানে মায়ে কেতিয়াও হেঁচা দিয়া নাছিলে যে তই মানে চাকৰি ল'বই লাগিব বা ছিংগাৰে হ'ব লাগিব তোৰ যি মন যায় তই তাকে কৰ মানে কিন্তু গানৰ প্ৰতি যিহেতু মোৰ ৰাপ আছিলেই সেই মাৰ আগ ধৰিয়েই আৰু আগবাঢ়িছিলোঁ আৰু আজিৰ দিনত আৰু ইমানখিনি তোমালোকৰ ছাপৰ্টত পাৰিছোঁ আৰু আগবাঢ়িব যদি তোমাৰ ঘৰত দেউতা থাকে দেউতা আৰু ভাই হয় সেইটো পাপাও বহুত ছাপৰ্টিভ হয় এনেকুৱা থাকে ন মা ঢুকোৱাৰ পিছত মানে বহুতে কৈছিলে আৰু হেৰি মানে মই ইয়াত পঢ়ি আছোঁ তেতিয়া কটনত তাৰ বহুত আৰু কয় যে মা এতিয়া ঢুকালে চাপা পাপা আকৌ অকলশৰীয়া হৈ যাব ন বেলেগ মানুহে মানে সুযোগ ল'ব আৰু ছেকেণ্ড মেৰিজ কৰিব পাৰে তুমি গুচি আহা পঢ়িব নালাগে আৰু কিন্তু পাপা তেনেকুৱা নহয় পাপা বহুত ছাপৰ্টিভ পাপাই মানে তেতিয়া এটা কথাই ক'লে মায়ে তোক পঢ়ালে ইমানখিনিত আকৌ কেলে ঘূৰি আহিবি তই আধা পঢ়া আধাতে কেলে সামৰিবি যা মই আছোঁ ঘৰ চম্ভালিব মই আছোঁ তই ভালকৈ পঢ়ি নিজৰ সপোনখিনি পূৰা কৰে পাপাৰ ফালৰ পৰা এইটো সদায় চাপৰ্ট আছে আন একো কৰিব নোৱাৰিলেও মানে সেইখিনি চাপৰ্ট পাপাই দিছে আৰু সদায় প্ৰগ্ৰেমলৈ যোৱাৰ আগত গৰম পানী তল পাকৰ কৰিব দি পঠিয়াই মানে সেইখিনি আৰু যিখিনি মা সমান্তৰো নোৱাৰে দিয়কচোন আৰু যিহেতু মতা মানুহ কিন্তু যিমানখিনি পাৰে পাপাই নিজৰ ফালৰ পৰা সহায় কৰে বা ছাপৰ্ট কৰে তথাপিতো মাক তুমি তোমাৰ নামটোৰ মাজত জীয়াই ৰাখিব খুজিছা মা সদায় থাকিব মা মায়ে আজি এতিয়া চকু সেমেকি উঠিছে মালৈ মনত পৰিছে কাৰণ মাৰ যিটো স্থান সেইটো কোনেও পূৰাব নোৱাৰে আচলতে কিন্তু যি হওক তুমি নাকান্দিবা চকু পানী ওলাই গৈছে কিন্তু মায়ে চাই আছে আজি তুমি তোমাৰ নামত তোমাৰ গানত তোমাৰ প্ৰতিটো কথাত আজি তুমি মাক সোঁৱৰণ কৰিছা বা মা সদায় থাকিবই মা মায়ে নহয় জানো কিন্তু সেইটোৱেই সেই আশীৰ্বাদ তুমি মাৰ পৰা পাবা আমিও বিচাৰোঁ যাতে কিয় মা তোমাৰ মাৰ জেগা আচলতে মা তোমাৰ দুৰাৰোগ্য ৰোগ বুলিয়ে ক'ব লাগিব খুব কম সময় মাক পালা মানে ছমাহৰ ভিতৰতে নাকান্দিবা মাৰ ঠাই কোনেও ল'ব নোৱাৰে সেইটো বুজি পাওঁ কিন্তু যি হওক মায়ে সদায় চাই আছে সেইটো বুলিয়ে সদায় আগবাঢ়ি যাব লাগিব নহয় জানো আজি তোমাৰ এতিয়া চকুৰ পানীৰ মাজতো তুমি হাঁহি চা তোমাৰ মা তোমাৰ লগত আছে সেনেকুৱা ফিল হয়নে যে খুব তেনেকুৱা বিপদ হৈছে বিপদত পৰিব নিদিয়ে দেই ফিল কৰোঁ যে মোৰ লগত সদায় আছে আৰু মানে মাও নিবিচাৰে মোৰ ছোৱালীজনীয়ে কান্দক সদায় হাঁহি থাকক এতিয়া হাঁহিবও পাৰিছা সেইটো এটা শক্তি মাৰ শক্তি হয় একদম হৈ যাব এটা কথা কি জানা মা চাকৰিয়াত আছিলে বাৰু ডিব্ৰুগড় ডিচি কোৰ্টত কৰিছিলে যেতিয়া যোনদিনা শ্ব' থাকে শ্ব' থাকে মা তোমাৰ লগত যায় কেতিয়াও অকলে নপঠিয়াই মা অফিচৰ পৰা আহি পাই আবেলি জিৰাব সময় নাপায় ফ্ৰেছ হ'বও আনকি সময় নাপায় লগালগ মোৰ লগত ওলাব লগা হয় আমাৰ আগতে তেতিয়া হেণ্ডিকেম এটা আছিলে সৰু হেণ্ডিকেম এটা মায়ে মানে লৈ যায় আৰু মোক তুলি ভাল পায় মোৰ যিবোৰ মোৰ অনুষ্ঠান মই পৰিৱেশন কৰোঁ মায়ে সকলোবোৰ ধুনীয়াকৈ হেণ্ডিকেমত তোলে বেচেৰী ভাগৰত মানে কেতিয়ানো টোপনি যায় ভিডিঅ' ৰেকৰ্ড কৰি কৰি মানে হেণ্ডিকেমটো ডিছপ্লেচ হৈ যায় আৰু চিপ্ছৰ পেকেট বা সেই আৰু তলত যি পৰি থাকে সেইবোৰ দেখাইছো চব মা শুই গ'ল ন মোক দেখি বেয়াও লাগে বেচাৰি কওঁ যে নাই পাপাক যাবলৈ দিয়া ৰেষ্ট লোৱা নাই কিন্তু মায়ে ওলাব ন মানে সেই ঠিক তেনেকুৱা পৰ্যায়লৈকে হেঁপাহ আছিলে মানে মাৰ মানে যে নাই ছোৱালীজনীক অকলেহে নপঠিয়াওঁ বা মানে তেনেকুৱাকে চাপৰ্ট আছিলে মানে মাৰ চাপৰ্ট চিষ্টেম মানে মেণ্টেল গাইডেঞ্চ সকলো মায়ে আছিলে মানে আৰু মানুহৰ পৰা এটা ৱৰ্ড এটা মানে ক্ৰিয়েট হৈছে যিটো মানে কেতিয়াও চাগে ফিল আপ নহ'ব আৰু মানে সদায় কোৱা হয় ডটেছ মাদাৰ্ছ মানে বেষ্ট ফ্ৰেণ্ড সদায় ভাল বন্ধু থাকে যি হওক তোমাৰ এতিয়া লগত নাথাকিলেও তোমাৰ লগত সদায় থাকিব আশা কৰোঁ আৰু আমাৰ যিহেতু সময় কম তোমাৰ লগত আজি কথা পাতি ভাল লাগিলে যিখিনি সময় আমাক দিলা আৰু তোমাৰ কথাখিনি শুনি মোৰ ভাল লাগিছে তোমাৰ মই সেই অনুভৱটো মই বুজিব পাৰিছোঁ কাৰণ এটা সময় আছিলে যেতিয়া আমি মাহঁতৰ কথা নুশুনো দুষ্ট কৰোঁ মানে উৎপাত কৰি ঘূৰি ফুৰোঁ তেতিয়া কয় যে নিজে মাক হ'লে বুজি পোৱা বিহু কয় আৰু সেইটো কথা সঁচাকৈ এতিয়া প্ৰত্যেকগৰাকী মাতৃয়ে হয়তো বুজি পায় যে কিয় কয় আচলতে আজি তুমি মাক মিছ কৰা প্ৰতিটো ক্ষেত্ৰত তোমাৰ অনুভৱ হয় যদি মা ওচৰত থাকিলেহেঁতেন তুমি কথাখিনি ক'ব পাৰিলোহেঁতেন কিন্তু যি হওক তুমি মাক এতিয়াও ক'ব পাৰা বা এতিয়াও তুমি বিচাৰিলে মায়ে তোমাৰ আশীৰ্বাদ হিচাপে সদায় থাকিব আৰু আমি আশাও কৰিম যে আশা কৰিম তোমাক যাতে সপোনবোৰ পূৰা হওক তোমাৰ মাৰ আশীৰ্বাদ তুমি পাই তুমি মায়ে বিচৰা ধৰণে তুমি বিচৰা ধৰণে তোমাৰ এই সংগীতৰ যাত্ৰা হওক বা যিকোনো ক্ষেত্ৰতে তোমাৰ যি যি সপোন আছে সকলোখিনি যাতে পুৰা হয় থেংক ইউ সেইটো আশা কৰিছোঁ চাপৰ্ট সদায় আছে তুমি সদায় চাপৰ্ট কৰাই যেতিয়াই গুৱাহাটীলৈ আহোঁ বা বা খবৰ লৈ বা ক'ত আছা কি হেৰি তেতিয়া যেনেকৈ পাৰা এখন প্লেটফৰ্ম দিবলৈ সদায় প্ৰিয়ংকা বাই চেষ্টা কৰা থেংক ইউ থেংক ইউ ছ' মাছ ফৰ ডেট মই তোমাৰ লগত আছোঁ আৰু মই দেখোঁ প্ৰতিগৰাকী দৰ্শক আমাৰ আছে নহয় জানো আছে নহয় জানো কাৰণ ধুনীয়া গান গায় এখন প্লেটফৰ্ম যাতে পাই আগুৱাই যাতে যায় বহু মানুহ আগুৱাই গৈছে পব্দিও যাতে আগুৱাই যায় নিজৰ সপোনবোৰ যাতে পূৰা কয় গান গাবলৈ ভাল পায় নহয় জানো এতিয়া বহাগৰ বতৰ আহি আছে আমি যাতে প্ৰত্যেকখন ষ্টেজত দেখা পাওঁ তাকে আশা কৰিছোঁ গান আৰু শুনিবলৈ পাওঁ নতুন গান এটা হাতত লৈছে মই ভাবোঁ সেইটো আশা আপোনালোকে আঁকোৱালি ল'ব নতুন এটা গীত ঠিক আছে ভাল লাগিলে লগ পালোঁ তোমাৰ এই সংগীতৰ যাত্ৰা অব্যাহত থাকক কামনা কৰিছোঁ বহুত বহুত ধন্যবাদ জনাইছোঁ আৰু শ্ৰীময়ী আজি খণ্ডৰ পৰা বিদায় লৈছোঁ নমস্কাৰ এইটো মাইথান ষ্টীল নহয় অঁ ওচৰ চুবুৰীয়াসকলে লগাইছে ষ্ট্ৰং মানে মাইথন ষ্টীল কৰেক্ট